Gel এটা যা ভাল লাগছি না সরস্বতী পূজা তো হাই হ্যালো নমস্কাৰ গাইছ স্বাগতম জনাইছোঁ অন্যতম নতুন ভিডিঅ'লৈ তো গাইছ যিটো সৰস্বতী পূজা তো সৰস্বতী পূজা যাইছোঁ উঠে নাই চক এই উঠ এই উঠ উঠে এই গেল এতিয়া যাওঁ চাইকেল লৈ কিনে তো গাছ এটা কাপড়ে লৈছোঁ তাতে পিন্ধিব লাগিব লাজ লাগে গাছ পিন্ধি যাব কাৰণে এই থালিটো কঠিছে সৰস্বতী পূজাৰ এইটো ষ্টাইল বহুত বছৰৰ পৰা চলিছে তো গাছ নবৰিবক পিক আপ কৰি ল'লোঁ পিক আপ মানে নিজে চাইকেল লৈছোঁ তাকতো বেলেগ কথা কিন্তু পিক আপ কৰি ল'লোঁ আহিছোঁ গাছ গায়ে বনাই কলেজ দূৰ আছে না গাছ 14 কিলোমিটাৰ দূৰ এক্সপিৰিয়েঞ্চ এই বেয়া ধূলা গাছ এইটোতো বেছি ধূলা না আগত আৰু ধূলা দেখি আছোঁ লগ গাছ এই ধূলা একবাৰ চকচোন ও গাইস কি ধুলা আছে আৰু ভিডিও হে পাগল কালো তো স্প্রেন্ট ভিডিও পিরাটো লৈছো গাইস পিরাটো আই গলা মাই গলো গাইস সরস্বতী পূজা করবা কাৰণে একালত ড্রেস পিন্ধি দাং মই দিবলৈ নাছনে গতিকে আপোনালোকৰ ভিডিও তো গাইস পিরাটো কাপোৰ জৰা আবার লগত দিছি এটা কাল লগত দিছি তো অলপ দেৰি কৰিছে গাইস এই গলাখানে দিছে গাইস আৰু মই অলপ ফুৰি আছো চাও bare সৰস্বতী পূজা শেষ হৈ গ'ল আৰু হৈছে ধূলা চক ধূলা মেন ভাল লাগছি না সৰস্বতী পূজা আজি দিনটো বেয়াকৈ গেল গাইছ ভাজি ভাল গেল ধূলা চকচোন একবাৰ সজাই পাকলি একদম কথা সেই যায় গাছটা একদম আর বেশি দূর নাই গাইছ পালোৱে তো এবাৰ অলপ যাবা আছে গাইছ ঘৰ পালো তো গাইছ ভৰি যাত থলো তো গাইছ এতে ভিডিঅ'টো তোৰ যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰা যদি ভাল লাগছিল লাইক কৰক।